নগালেণ্ডৰ মন ডিষ্ট্ৰিক্টৰ নাগিনিমাৰ অচি কোহেচু কেজুৱে ল'ৰাটোক মাৰি পিটি তাৰপৰা দা চা লৈ সিহঁতি একদম বাঁহৰ খুটা লৈ পেলাই সিহঁতি খেদি পেলাই আহিছে। খেদি আহি ভিতৰত সোমাই লৈ পেলাই সিহঁতি মাৰিছে। মাৰি পেলাই ছোৱালীজনীক শিলগুটি মাৰি পেলাই লৈছে। পেলাই লৈ ওপৰত উঠি লৈছে। উঠি লৈ এনেকুৱা মাৰিছে, মাৰি পিটি তাৰপিছতে মোক মাৰিছে বাঁহৰে বাঁহৰে মাৰি পিটি সিহঁতি পলাই গৈছে। থানাত গৈ মই গৈ ছাৰহঁতক কৈছোঁ, ছাৰ এনেকুৱা এনেকুৱা কথা, আপোনালোকে জল্দি বলক। সিহঁতি বাবলু গৈছে, জোনমণি গৈছে, আৰু ইবু বাহিৰত ৰৈ আছে। মোক থানাৰ ভিতৰত ভৰাই থৈ দিছে। তাৰ পৰা আহি পেলাই সিহঁতি মোৰ ল'ৰাটোক ধৰি পেলাই লৈ গৈছে। মই তেতিয়া ক'লোঁ আপোনালোকে যে আমাৰ পক্ষকেইটা আনিলে, সিহঁতৰ পক্ষ ইমান মাৰিছে মোৰ ছোৱালীজনী ভৰি তিনি টুকুৰা চাৰি টুকুৰা কৰি পেলাই পেলাই থৈ দিছে। আপোনালোকে সিহঁতৰ একো বিচাৰ নল'লে, সেইকাৰণে মই ইয়াত ৰিপৰ্টটো দিছোঁ। থানাৰ অচিজনৰ নাম নিত্য সোণোৱাল হয়। আমাৰ ল'ৰাটোক নি পেলাই থানাত মাৰপিট কৰিছে। ডাক্তৰে কৈছে এতিয়া তিনি টুকুৰা হেৰি হৈছে, ভাগিছে। এতিয়া তিনিমাহ লাগিব ছোৱালীজনী ভাল হ'বৰ কাৰণে। খুব সাৱধান, যদি ছোৱালীজনী ভৰি পকিবলৈ হ'লে এই ভৰি কাটি পেলাব লাগিব। সিহঁতি ধনী মানুহ, টকা আছে, সিহঁতক কয়লা বিজনেছ কৰে আৰু গাড়ী আছে আৰু পাথৰ বিজনেছ কৰে। সেইকাৰণে আমি দুখীয়া, আমাৰ একো হেৰি নল'লে, টকা দি দিছে সিহঁতি। কাজিয়া কৰি আহি পেলাই আকৌ বাউণ্ডেৰীৰ ভিতৰত মোৰ ছোৱালীক মাৰিলে, মোক মাৰিলে আৰু বেমাৰী মানুহজনক মাৰিলে। আমাৰ পেহী পুতেকেদি আহিছিলে, আমাৰ দেউতাক চাব আহিছিলে গা ভাল নাইকিয়া বুলি। চাহ তাহ খাই মেলি ওলাই গ'ল। ওলাই যাওঁতে আকৌ ল'ৰাবিলাকে ধৰি মেলি ৰাস্তাত বোলে ভাঙি নিয়ে নিছ বুলি এইভাগে সিহঁতক মাৰিছে। তাৰপিছত মোক ফোন কৰিছে বাবলু, জোনমণি, আলেক্টাৰ, জাফু, পালেখান, কানিয়া, পাপু, জিকু, গুলবাস, ইণ্টাছ, আলেক্টাৰ, মবিদুল, তাৰপিছত ছাকিব, আৰু কিছু ল'ৰা আছিলে কিন্তু মই ধৰিব নোৱাৰিলোঁ ৰাতি হোৱাৰ কাৰণে। অঁ, তেওঁলোকে বোলে সিহঁতি আমাৰ পেহী ল'ৰা সিহঁতি বোলে নাগিনী ছোৱালী আনিছে বুলি সিহঁতক মানে ধৰি এইভাগে মাৰিছে। তাৰপিছত মোক সিহঁতি ফোন কৰিছে বোলে আমাক মাৰিছে ইয়াত বোলে হেৰি কৰিছে, বাইক চাইক ভাঙিছে তই বোলে বোলে মই গ'লোঁ। তাৰপিছত মোক কৈছে তই বোলে মাজত কেলৈ সোমাইছ, তাৰপিছত মোকো মাৰিব লাগে। মোক গোটেই মানে বগৰাই বগৰাই মোকো মাৰিছে, আমাৰ মাকো মাৰিছে, বাইদেউকো মাৰিলে। বাইদেউ ভৰিটো পূৰা মানে তিনিডোখৰ মানে মোৰে মুখে চুখে মাৰিছে, পিঠিত মাৰিছে, মাথাত, চকুৰিয়াত, নাকত, আৰু এইফালে পিঠিত মাৰিছে, পানীত ডুবুৱাইছে। আপোনাৰ জি ফাইভ এটা আছিলে, X9 আছিলে আৰু নকিয়া 111। চিমৰ নাম্বাৰটো, চিমৰ নাম্বাৰটো আপোনাৰ দুটাৰ মই জানো, এটা মই নতুন চিম উলিয়া হয়। কি কি আছিলে দুটা? এটা এয়াৰচেল, এটা আপোনাৰ এয়াৰটেল। নাম্বাৰকেইটা? এটা আছিলে 9678432589 আৰু এয়াৰচেলটো, এয়াৰচেলটো 9856820287। এইডোখৰতে ঠিক হৈ আছিলোঁ, মোৰ ল'ৰাজনী শুই আছিলে কাৰণে মই সেইডোখৰলৈ যাব নোৱাৰিলোঁ। তাৰপৰা বিকিয়ে যেতিয়া ওলাই গৈছে, ভণ্টিও ওলাই গৈছে লগতে, তাৰপৰা তাই হেৰি গোটেই মানুহবিলাক দাং জাঠি লৈ ৰখা দেখিছোঁ। মই থিয় হৈ আছোঁ তাৰমানে, তেতিয়া দাং জাঠি লৈ ৰখা দেখিছোঁ। তাৰপৰা শিলগুটিয়ে ধাম ধুম মাৰিছে, একদম বিকিক বগৰাই বগৰাই হে মাৰিছে। তাতে হেৰিয়ে কিহে মাৰিছে মই দেখা নাই, মুঠতে চিঞৰ বাখৰ একদম ধাম ধুম মৰা দেখি মই একদম দৰজা মাৰি মই ভিতৰত সোমাই দিলোঁ। একদম গাত লাগো লাগো মোৰ শিলগুটি মানে গাত লাগো লাগো অৱস্থা, খা যাবলৈ বাধ্য। মোৰ মানুহজনো তেতিয়া নাছিলে ঘৰত, অকলীয়াকৈ আছিলোঁ। এইডোখৰ মানুহ কোনোৱে নাই তেতিয়া, মই অকলীয়াকৈ আছিলোঁ। শুনিছোঁ মানে ঐ মাৰিলে, ঐ মোক ভৰি মাৰিলে ঐ সেইবুলি মই শুনিছোঁ। তাৰপৰা মই একদম ওলাই যাবলৈ মই সাহ কৰা নাই, মানে মই কিজান মোৰ গাতে লাগি যাব। আৰু তাতে ছোৱালীজনী অকলে শুই আছে, চিঞৰ বাখৰ শুনিছোঁ। তাৰপৰা মই মানুহখিনি যোৱাৰ পাছত মই ভণ্টিৰ ওচৰলৈ গৈছোঁ, ঐ নবৌ, ভণ্টিয়ে মোক তাতে গাত সাবুটি থৈছে, ঐ নবৌ মোক ভৰিটো ভাগিলে ভাগিলে চাওঁ চাওঁ বুলি কৈছোঁ। তেতিয়া তাই ভৰিটো তেজেৰে ৰঙা হৈ আছে,
তারপর ডাঙি আনি পোৱা নাই মানুহ এজনে ডাঙি আনি ভিতৰত খুৱাই দিছে হেৰাই কেনেকুৱা অনুভৱ কৰিছিলো মই নিজে গম পাইছিলো মানে কি হ'ব হৈছিলে মই নিজে গম পাইছিলো গা কঁপি উঠিছিলে মই কি হ'ব একদম ছোৱালীজনী অৱস্থাটো একদম তাৰ ভূত পেলাব পৰা নাছিলে সেইটো।